নমস্কাৰ ভিউৱাৰ্ছ আজি মই আপোনালোকলৈ এটা সুন্দৰ ৰেচিপি লৈ আনিছোঁ সেয়া হৈছে মিক্স চব্জি ইয়াত মই এটা আলু কেইটামান পটল এটা স্কচ আৰু অমিতা যেটো আধা পকা আৰু বন্ধাকবি দিছোঁ বন্ধাকবিখিনি মই এনেকুৱাকৈ অকমান ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ আৰু এয়া হৈছে অলপ পছলা ইও চব্জিখনৰ সোৱাদ অতি বঢ়ায় পটলখিনি মই এনেকুৱাকৈ বাকলি এৰুৱাই লৈছোঁ তেতিয়া চব্জিখন খাবলৈ বৰ সোৱাদ হয় আৰু পটলখিনি সোনকালে সিজি যায় সফট হয় এইখিনি হৈছে মোৰ কেঁচা মছলা নহৰু আদাখিনি মই ৰুকি লৈছোঁ নহৰুখিনি সৰু সৰুকৈ কাটি লৈছোঁ দুটা কেঁচা জলকীয়া আৰু পিয়াজ অলপ আৰু অমিতাখিনি মই এনেকুৱাকৈ বাকলি এৰুৱাই লৈছোঁ তাৰপিছত মই একেবাৰে মিহিকৈ নহয় অকমান ডাঙৰকৈ অমিতাখিনি কাটি লওঁ স্কচখিনিও মই এৰুৱাই লওঁ স্কচটো মই টুকুৰা টুকুৰি কৰি এৰুৱাম নহ'লে বাকলিখিনি ভালকৈ নাযায় আৰু গুটিখিনিও কাটি পেলাই দিম আৰু গুটিখিনি কাটি হলত মই ধুই লৈছোঁ গুটিখিনি আৰু পছলাখিনিও মই ধুই লৈ এনেকুৱাকৈ সৰু সৰুকৈ কাটিছোঁ তেতিয়া সোনকালে সিজি যায় এয়া মোৰ ঘৰৰে পছলা হয় আৰু গোটেইখিনি চব্জি মই এনেকুৱাকৈ কাটি লৈছোঁ এয়া হৈছে পটল আৰু আলু দুইখিনি মই প্ৰায় সমান আকাৰত কাটিছোঁ আৰু অমিতা আৰু স্কচখিনি মই অলপ সৰুকৈ কাটিছোঁ পটলতকৈ আৰু এয়া হৈছে বন্ধাকবি আৰু পছলা গোটেইখিনি মই সুন্দৰকৈ কাটি ধুই লৈছোঁ এতিয়া মই কেৰাহী এটা বহাই দিম লোৰ কেৰাহীত খোৱাটো খুবেই উপকাৰী হয় আৰু ইয়াতে মই অকমান মিঠাতেল দিম আপোনালোকে জানে মই বেছি মিঠাতেল ব্যৱহাৰ নকৰোঁ বা বেছি তেল বা অতিপাত মছলা মই ব্যৱহাৰ নকৰোঁ আৰু ইয়াতে মই অলপ পাঁচফোৰণ দিম এটা শুকান জলকীয়া দিম আৰু দুটা তেজপাত দিম আৰু সেইখিনি অকমান ভাজা হোৱাত মই কাটি থোৱা কেঁচা মছলাখিনি দিম অৰ্থাৎ পিঁয়াজ কাটি থোৱা নহৰুখিনি আৰু আদাখিনি এই গোটেইখিনি মই দি দিম আৰু জলকীয়া দুটা দি মই অকণমান লৰাই দিম আৰু ভাজি হলত চব্জিখিনি মই বহাই দিম পাচলিখিনি কেঁচা আৰু প্ৰয়োজন অনুসাৰে নিমখ হালধি আৰু এচামুচমান জিৰা গুড়ি দি দিম তাৰপিছত এইখিনি মই লৰাই দিম ভালদৰে লৰাই দি 10 মিনিটমান সময় মই ঢাকি পেলাই থৈ দিম এয়া শ্ৰদ্ধা বাইকৰ লগত খেলি আছে মামা আইতাকে আৰু 10-15 মিনিট পিছত মই ঢাকনিখন খুলি দিম আৰু চব্জিখিনি প্ৰায় আধা সিজা হৈয়ে গৈছে এখন চামুচেৰে মই অকণ ভাঙি চাম চব্জিখিনি প্ৰায় আধা সিজা হৈ গৈছে জুইটো কমাই থৈ দিছিলোঁ মই নহ'লে কেৰাহীত লাগি যায় দেখিছে ভাগি গৈছে স্কচ অমিতা আৰু এইখিনি ভালদৰে লৰাই অকণমান পানী দি দিম আৰু জুইটো অকণ বঢ়াই দিম যাতে পানীখিনি গৰম হয় আৰু চব্জিখন সোনকালে সিজি যায় আৰু তাৰপিছত আকৌ ঢাকনিখন দি জুইটো কমাই দিম আকৌ 10 মিনিটমান সময় থৈ দিম মামা আইতা আৰু শ্ৰদ্ধা গল্প 10 মিনিটৰ পিছত ঢাকনিখন খুলি দিছোঁ এয়া দেখিছে আপোনালোকে মোৰ চব্জি হৈয়ে গৈছে সুন্দৰকৈ সিজি গৈছে এতিয়া মই পানীখিনি শুকাবলৈ নোহোৱা হ'বলৈ অলপ সময় ঢাকনিখন খুলি এনেকুৱাকৈ লৰাই দিম আৰু ঢাকি দিম যাতে চব্জিখিনি সুন্দৰকৈ মিক্স হৈ যায় আৰু গলি যায় তেতিয়া খাবলৈ আৰু সোৱাদ হয় গোটেইখিনি মই মিহি কৰি নিলোঁ হৈ গ'ল মোৰ চব্জি
আপোনালোকে খাই চাবচোন এনেকৈ এই চব্জি খুবেই উপকাৰী হয় মিক্স চব্জি বহুত ভিটামিন মিনাৰেল থাকে ইয়াতে আৰু কেনেকৈ হ'লে মোৰ ৰেচিপিটো জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব থ্যাংক ইউ